মাজুলীবাসী যথেষ্ট আশীর্বাদ দিছে মাজুলীর সন্মান নিশ্চয় রক্ষা হব বলে আমি ভাবছি মাজুলীর স্বাভিমান রক্ষা হব আর মাজুলীর যে জাতীয়তাবাদ এবার প্রতিষ্ঠা হব গতি মাজুলীবাসী যথেষ্ট সহায় জানাইছে আশীর্বাদ দিছে আর মানে এটাই কথা কব বিচার যে মাজুলীর খুব আর সুরক্ষা শান্তি আর প্রগতি এবার আসবে আমি যেটা টার্গেটত আমি কাম করেছিল জাতীয় কংগ্রেস দল রাইজর দল আর জাতীয় পরিষদ 70+ সেই ভোটটুক লক্ষ্য করে আমি কাম করেছিল সেই মতে জাতীয় কংগ্রেস দলের 30,000 যে ভোট সেটা আমি ইনটেক আমি রাখবলে কারণ সক্ষম হয়েছি প্লাস জাতীয় পরিষদ আর মানে রাইজর দল প্লাস আঞ্চলিকতাবাদের যে ভাবধারণা যে মাজুলি আছে সেই ভোটটা মোটামুটি 30,000 মান আছে তিনিটা ভোট সংগ্রহ করে আমি মোটামুটি 70+ পাবলে কারণ সক্ষম হোক আর যদি বৌদ্ধিক মহল আর যুবসাম সকলে আমাক ভোট দিছে গতি সেই প্ল্যানত আমি 70+ ধরে পাবলে সক্ষম হোক গম পাইছো যে পোস্টেল ভোটটো মোটামুটি আমি মানে বহুত উপর আছো 80% আমার আমার লগত ভোটদান করেছে গতি এইভাবে আমি ইতিমধ্যে গম পাইছো বহুত রাইজে কৈছে বহুতে APW পৰা আৰম্ভ কৰি মানে জ্যেষ্ঠ ব্যক্তিসকল আৰু চাকৰিয়াসকলে 80% আমাক ভোট দিছে বুলি ইতিমধ্যে আমাৰ খবৰ আহিছে গতিকে নিশ্চিতভাৱে আমি জিকিম বুলি ভাবিছোঁ ইতিমধ্যে চিত্ৰা যুৱ প্ৰজন্মৰ মাজত যিটো গৰু কেন্দ্ৰিক যিটো বিতৰ্ক হৈছে সেই যুৱ প্ৰজন্ম যথেষ্ট ভুৱনৰ পৰা অসন্তুষ্ট আমি দেখিবলৈ পাইছোঁ কি ক'ব এইবোৰ আপোনাৰ বাবে এটা পজিটিভ দিশ এই সমষ্টিৰ বা মুখ্যমন্ত্ৰী উপহাৰ দিছে যি সমষ্টিৰ বা মন্ত্ৰী হৈছে বহুতে বিধায়ক হৈছে আপোনালোকে সকলোৱে অলপ অধ্যয়ন কৰিলে গম পাব গতিকে সেইটো সন্মানীয় সমষ্টি আৰু য'ত গুৰুজনা শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱ দুয়োগৰাকী এটা মণিকাঞ্চন হৈছে মই মণিকাঞ্চন হৈ ইয়াতে জাতিৰ আদৰ্শ প্ৰতিষ্ঠা কৰিছে আধ্যাত্মিক প্ৰাণকেন্দ্ৰ প্ৰতিষ্ঠা কৰিছে ইয়াতে কৃষ্টি সংস্কৃতি প্ৰতিষ্ঠা কৰিছে ইয়াতে সত্ৰৰ পৰা আৰম্ভ কৰি সত্ৰীয়া নৃত্য ইয়াতে প্ৰাণ প্ৰতিষ্ঠা কৰিছে সেই ঠাইত আহি এনেকুৱা মানে অপসংস্কৃতি কেতিয়াও প্ৰশ্ৰয় নিদিয়ে ইয়াৰ কাৰণে ইয়াত আহি উপলুঙা মন্তব্য টুলুঙা মন্তব্য কৰাটো কেতিয়াও কামনা নকৰে গতিকে মইতো মাজুলীবাসীৰ বাবে এটা অসন্মান কৰিছে কেতিয়াও হোৱাটো উচিত নহয় আৰু ভৱিষ্যতেও যাতে নকৰে সেইটো কাৰণে মই আহ্বান জনাইছোঁ আৰু ময়ো গৌৰৱান্বিত যে মাজুলীৰ নিচিনা ঠাইত যিটো সন্মানীয় সমষ্টি য'ত কৃষ্টি সংস্কৃতি বিভিন্ন জাতি জনগোষ্ঠী আছে য'ত গুৰুজনা শংকৰদেৱ মাধৱদেৱকে আৰম্ভ কৰি ইয়াতে সত্ৰ প্ৰভু ঈশ্বৰসকল সত্ৰাধিকাৰসকল প্ৰভু ঈশ্বৰসকল মই ইমান আধ্যাত্মিক প্ৰাণকেন্দ্ৰ মানে পবিত্ৰ ঠাইত মই এগৰাকী প্ৰাৰ্থিত্ব আগবঢ়াব পাই মই ধন্য মানিছোঁ আৰু মানে মাজুলীবাসীৰ আশীৰ্বাদত মই যিটো ইয়াত নিৰ্বাচনত প্ৰতিজ্ঞা কৰিবলৈ কাৰণে সক্ষম হ'লোঁ তাৰ বাবে মই ধন্য মানিছোঁ মই ভাবোঁ মোৰ মাজুলীবাসীৰ সেৱা থাকিব মাজুলীক লৈ মই ভৱিষ্যত দিনত আগবাঢ়িম মাজুলীৰ প্ৰতিগৰাকী প্ৰতিগৰাকী যুৱৰ বন্ধু হৈ প্ৰতিটা পৰিয়ালৰ সদস্য হৈ আৰু তেখেতসকলৰ হাতে হাত ধৰি মই ভৱিষ্যত দিনত ইয়াৰ একোবুৰি সমস্যাৰ লগতে সম্ভাৱনাক যাতে একোবুৰি সমস্যা সমাধান কৰাৰ লগতে সম্ভাৱনাবিলাক যাতে প্ৰকট কৰিব পাৰোঁ আগুৱাই লৈ যাব পাৰোঁ সেই কাম কৰিম আৰু মই কৈছোঁ যে মোৰ সেৱাই ধৰ্ম সেৱাই ঘৰ সেৱাই মোৰ আশ্ৰম গতিকে মাজুলীৰ কাৰণে সেৱা থাকিব শেষবাৰৰ বাবে মাজুলীবাসীক কি আহ্বান জনাব মাজুলী গণতান্ত্ৰিক মানে ভোট ইতিমধ্যে গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিছে আৰু সকলোৱে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে আৰু মই ভাবোঁ গণতান্ত্ৰিক প্ৰমূল্যবোধ মাজুলীবাসী কেনেকৈ ৰক্ষা কৰিব লাগে কেনেকৈ সন্মান ৰক্ষা কৰিব লাগে তেওঁলোকে জানি আৰু বহুত শিকিবলগীয়া আছে মাজুলীবাসী ৰাইজে নিশ্চয় সেইটো গোটেই অসমক শিকাব গোটেই ভাৰতক শিকাব আৰু গণতন্ত্ৰক তেওঁলোকে প্ৰাণ প্ৰতিষ্ঠা দিব ফৰ দি ফাৰ্ষ্ট টাইম ইন নৰ্থ ইষ্ট মাই নিউজ ব্ৰিংছ ইউ এ শ্ব' ফুলি ডেডিকেটেড টু অটোমোবাইল ৰিভিউজ ইটছ ফুল অফ পেচন ট্ৰুথ এণ্ড হেল লট অফ টক Watch it, feel it, listen back to you.